এতিয়া 1 কেজি ভাত কেলাৰ দাম এতিয়া 80 টকা 90 টকা, 1 কেজি ভোলৰ দাম যদি 80 90 টকা হয়, তেতিয়াহ'লে সাধাৰণ মানুহখিনিয়ে কেনেকৈ কি কিনি খাব? এইখিনি চৰকাৰে অলপ মানুহে দিব লাগে, তেওঁলোকক চোৱা কোনো সময় নাই, অকল মাত্ৰ ভোটৰ সময়ত, তেওঁলোকৰ ইলেকশ্যনৰ সময়ত অকল ভোটকেইটা বিচাৰি আহে, তাৰ পাছত কাণহাৰ নাই। গতিকে এনেকুৱা এখন চৰকাৰ থকাতকৈ নথকাই ভাল নেকি? আমাৰ কাৰণে নথকাই ভাল, কাৰণ থাকিও কাম নাই। এফালে বানপানীৰ তাণ্ডৱ আৰু আনফালে দেখা গৈছে অত্যাৱশ্যকীয় দৈনন্দিন প্ৰয়োজনীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক। ইতিমধ্যে দেখা গৈছে বজাৰত লাগিছে খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিৰ জুই, আৰু এয়া বৰ্তমান মই উপস্থিত আছোঁ তৈলনগৰী ডিগবৈৰ দৈনিক বজাৰৰ এই মাজবজাৰত, আৰু ইয়াত দেখা গৈছে বজাৰত দৈনন্দিন যি প্ৰয়োজনীয় খাদ্য সামগ্ৰী, শাক পাচলি আদিকে ধৰি সকলো সামগ্ৰীৰ দৈনন্দিন যি মূল্য বৃদ্ধি হৈছে, আৰু ইয়াত দেখা গৈছে যে গ্ৰাহকসকলৰ ভিৰ লাগিছে এই যি খাদ্য সামগ্ৰী ক্ৰয় কৰাত। কিন্তু যদি গ্ৰাহকসকলে এই যি খাদ্য সামগ্ৰী আছে, শাক পাচলি আছে, তেওঁলোকে যদি 1 কেজি কিনিবলৈ আহিছে কিন্তু বস্তুৰ দামৰ বাবে তেওঁলোকে হয়তো সেই 1 কেজি জেগাত এপোৱালৈ ঘৰলৈ উভতি যাবলগীয়া হৈছে। এয়া ডিগবৈৰ বজাৰৰ দৃশ্য, আৰু দেখা গৈছে ইয়াত যিসকল গ্ৰাহকসকলে বহু সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তৈলনগৰী ডিগবৈৰ দৈনিক বজাৰৰ দৃশ্য এয়া, আৰু এনেদৰে এই সামগ্ৰীসমূহৰ দৈনিক দাম বৃদ্ধি হোৱা এতিয়া বাৰুকৈ জুৰুলা কৰিছে এই সৰ্বসাধাৰণ মধ্যবিত্ত শ্ৰেণীৰ এইসকল লোকক। আৰু দেখা গৈছে ইয়াত বহুকেইজন গ্ৰাহক আছে, আমি তেওঁলোকৰ কাষলৈ যাবলৈ ইতিমধ্যে চেষ্টা কৰিম, কিন্তু বৰ্তমানে আমি এই শাক পাচলিৰ বজাৰ যিহেতু আহি উপস্থিত আছোঁ, আৰু ইয়াত দৃশ্য দেখুৱাইছোঁ নিউজ 18ৰ পৰ্দাত, আৰু কেনেদৰে ইয়াত এই সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ যিহেতু ইয়াত গ্ৰাহকসকলৰ ভিৰ লাগিছে, কিন্তু গ্ৰাহকসকলে সন্তোষজনকভাৱে এই যি সামগ্ৰী এই সামগ্ৰীসমূহ ক্ৰয় কৰিবৰ বাবে তেওঁলোকে যিহেতু ইচ্ছা কৰিও ল'ব পৰা নাই। আমাৰ লগত আছে এজন গ্ৰাহক, আমি প্ৰথমতেই গ্ৰাহকজনৰ কাষলৈ যাবলৈ চেষ্টা কৰিম। দাদা, আপুনি বস্তু কিনিছে কিন্তু বজাৰ যিহেতু বস্তুৰ দাম যিটো জুই লাগিছে সামগ্ৰীৰ মূল্য বৃদ্ধি, কি ক'ব এই ক্ষেত্ৰত? চক এটা কথা হৈছে কি, আমি সাধাৰণ মানুহ, সাধাৰণ মানুহৰ কথাখিনি কোনোবাই শুনিব জানো? আমাৰ কথাখিনি চৰকাৰে কোনো কাণে নেপাতে, তেওঁলোকৰ কাণে নাই। মানে আজি দিনক দিনে যে খাদ্য সামগ্ৰী যে দিনক দিনে যে বাঢ়ি গৈ আছে, চাউল দাইল আটা তেল নিমখ পৰা ইত্যাদি কৰে কেঁচা শাক পাচলিলৈকে দিনক দিনে যে ইমান বাঢ়ি গৈ আছে, আজি চৰকাৰৰ কাণহাৰ নাই, তেওঁলোকে নীৰৱে শুই আছে। গতিকে যে যোগানকাৰী এজন যে ডিপাৰ্টমেণ্ট আছে, তেওঁলোকৰ খবৰে খাতিয়ে নাই আজিৰ দিনত যে দিনক দিনে যে ইমান দাম বাঢ়ি গৈ আছে। গতিকে আমাৰ কথানো ক'ত শুনিব তেওঁলোকে? তেওঁলোকৰ ডাঙৰ ডাঙৰ কোম্পানী, ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰ, ডাঙৰ ডাঙৰ আমোলাসকলৰ কথাহে শুনিব, আমাৰ কথা নুশুনে। আমি যি খাওঁ যেনেকৈ খাওঁ আমাৰ সেইটো তেওঁলোকে কাণ নেপাতে। হয়, এতিয়া 1 কেজি ভাত কেলাৰ দাম এতিয়া 80 টকা 90 টকা, 1 কেজি ভোলৰ দাম যদি 80 90 টকা হয়, তেতিয়াহ'লে সাধাৰণ মানুহখিনিয়ে কেনেকৈ কি কিনি খাব? এইখিনি চৰকাৰে অলপ মানুহে দিব লাগে, তেওঁলোকক চোৱা কোনো সময় নাই, অকল মাত্ৰ ভোটৰ সময়ত, তেওঁলোকৰ ইলেকশ্যনৰ সময়ত অকল ভোটকেইটা বিচাৰি আহে, তাৰ পাছত কাণহাৰ নাই। গতিকে এনেকুৱা এখন চৰকাৰ থকাতকৈ নথকাই ভাল নেকি? আমাৰ কাৰণে নথকাই ভাল, কাৰণ থাকিও কাম নাই, কাৰণ আমাৰ কথাও নুশুনে তেওঁলোকে। সেই গতিকে তেনেকুৱা এখন চৰকাৰ আমাক প্ৰয়োজন নাই। কিন্তু নিশ্চয় যিহেতু আৰু আমাৰ লগত গ্ৰাহক আছে, বিক্ৰেতাসকলো আছে, আমি তেওঁলোকৰ মনৰ কথাও জানিবলৈ চেষ্টা কৰিম, কিয়নো দৈনন্দিন যি এই সামগ্ৰী, এই যি শাক পাচলি দেখা গৈছে ইয়াত দিনক দিনে দাম বৃদ্ধি হৈছে। আমাৰ লগত আছে এজন বিক্ৰেতা, তেওঁ যিহেতু ইয়াতে আজি শাক পাচলি বিক্ৰী কৰি আছে, কি ক'বা দাদা? আপোনাৰ ওচৰলৈ আহিছোঁ, যিটো দৈনন্দিন শাক পাচলিৰ যি মূল্য বৃদ্ধি হৈছে, আৰু যিহেতু এফালে যিটো বানপানীৰ তাণ্ডৱ, আনফালে ইয়াত দেখা গৈছে শাক পাচলিৰ মূল্য বৃদ্ধি, কি ক'ব? যথেষ্ট দাম বাঢ়িছে, আমি যথেষ্ট অসুবিধাত পৰিছোঁ বস্তু বিকিবলৈ। কোনোবা যদি সাধাৰণ কাষ্টমাৰ আহে বা গ্ৰাহক আহে, আমি তেওঁলোকক বস্তু দিব নোৱাৰা অৱস্থা হৈছোঁ। প্ৰতিটো বস্তু 80 টকা, 60 টকা, 100 টকা পৰ্যন্তলৈকে আছে, আৰু গাজৰ, কেপচিকাম, বিট এইকেইটাতো ক'বই নালাগে, এইখিনি যথেষ্ট আছে। গতিকে সৰ্বসাধাৰণ ৰাইজৰ যথেষ্ট অসুবিধা হৈছে। শাক পাচলিৰ মূল্য বৃদ্ধিয়ে নহয়, যিহেতু তেল চাউল দাইল বা সকলো বস্তুৰে মূল্য বৃদ্ধি হয়। মই যোৱাকালি ৰেচন দোকানৰ পৰা চাউল লৈছোঁ আপোনাৰ 42 কে ৰঞ্জিত চাউল, গতিকে আমি চলিবলৈ অলপ অসুবিধা পাইছোঁ। চব বস্তুৱে, মেডিচাইনৰ পৰা ধৰি A to Z গোটেই বস্তুখিনিয়ে দাম যথেষ্ট বৃদ্ধি হৈছে, গতিকে আমি অকণমান অসুবিধা পাইছোঁ। নিশ্চয় যিহেতু সকলো সামগ্ৰীৰ দাম দৈনন্দিন বৃদ্ধি হৈছে, আৰু ইতিমধ্যে এই দৈনিক বজাৰৰ মাজমজিয়াত মই আহি ডিগবৈৰ এই দৈনিক বজাৰ দৃশ্য ইয়াত যিহেতু নিউজ 18ৰ দৰ্শকসকলক ইয়াত প্ৰত্যক্ষ কৰাইছোঁ, আৰু আমাৰ লগত আছে আৰু বহুকেইজন গ্ৰাহক, আমি তেওঁলোকৰ পৰাও জানিবলৈ চেষ্টা কৰিম, কি ক'ব? যিটো দৈনন্দিন সামগ্ৰীৰ দাম বৃদ্ধি হৈছে, এই ক্ষেত্ৰত আপোনালোকৰ কেনেধৰণৰ প্ৰতিক্ৰিয়া? হয়, আমাৰ দৈনন্দিন জীৱনত মানে বহুতো অসুবিধা হৈছে। যিটো সাধাৰণ শ্ৰেণীৰ যিবিলাক মানুহ আছে, তেওঁলোকৰ মানে দৈনন্দিন জীৱনৰ যিটো মানে বাজেটটো সম্পূৰ্ণ খেলিমেলি হৈ গৈছে এই বস্তু দাম হোৱাৰ কাৰণে। অকল যে শাক পাচলি তেনেকুৱা নহয়, চাউল দাইল নিমখ সকলোতে মূল্য বৃদ্ধি হৈছে, কোনো বস্তু এনেকৈ বাদ যোৱা নাই যি মানে মূল্য বৃদ্ধি হোৱা নাই। গতিকে আমি যোগান বিভাগক, অসম চৰকাৰক মানে দাবী জনাব বিচাৰোঁ, যে অনুৰোধ জনাব বিচাৰোঁ যে অতি সোনকালে এই বিভাগটোক মানে যোগান বিভাগক মানে গুৰুত্ব সহকাৰে লৈ ৰাইজক অলপ বস্তুৰ দাম কমাই মেলি ৰাইজক অলপ সকাহ দিবৰ বাবে আমি অনুৰোধ জনাইছোঁ।
হয়, যেহেতু ইয়াতে প্রতিজন গ্রাহকরে একেটাই অভিযোগ, কিয়নো দৈনন্দিন বৃদ্ধি হয়েছে, সকলো সামগ্রী ইয়াতে মূল্য বৃদ্ধি হয়েছে, আর ইয়াত যখন বিক্রেতা আছে তেওঁলোকে যদি সম্মুখীন হয়েছে বহু সমস্যা, কিয়নো তেওঁলোকে যদি বিক্রেতাসকলে যদি সুন্দরভাবে তেওঁলোকের যে সামগ্রী সমূহ দৈনন্দিন ব্যবহৃত শাক পাচলি সমূহ যদি বিক্রি করব নয়, তেওঁলোকেও ঘরলৈ সেই তেনে ধরনের উপার্জন হিসাবে যি ধনের মূল্য তেওঁলোকে ঘরলৈ নিব নোৱাৰা অবস্থা হয়ে পড়ে, কিয়নো যখন ইয়াতে গ্রাহক আহে এই সমূহ শাক পাচলি বা অত্যাধুনিক অত্যাবশ্যকীয় যি সামগ্রী তেওঁলোকে ক্রয় করবলে আহে, কিন্তু সেই ক্রয় করবলে আহে তেওঁলোকে এক কেজি জায়গা তেওঁলোকে এপোয়া লৈ ঘরলৈ উভতি যায়। আর তেনে ক্ষেত্রে কি কব দাদা, আপনার ওসলে আইসো যেহেতু দৈনন্দিন শাক পাচলি হোক বা অত্যাবশ্যকীয় সামগ্রী মূল্য বৃদ্ধি হয়েছে, আপনাদের এই ক্ষেত্রে দেখেছে যে গ্রাহকসকল আপনাদের ওসলে আহে এক কেজি জায়গা এপোয়া লৈ যায়, এই ক্ষেত্রে আপনাদের যথেষ্ট সম্মুখীন হয়েছে অসুবিধা, কি কব? বস্তু দাম বাড়িছে কেন এপোয়া এপোয়া লৈ যায়, বস্তু দাম বাড়ার কারণে এপোয়া এপোয়া লৈ যাওয়া হয়েছে, আমার সম্মুখীন হয়েছে। নিশ্চয় ইয়াত সকলোৰে একেটাই যিহেতু অভিযোগ, দৈনন্দিন ব্যৱহৃত যি সামগ্রী অত্যাবশ্যকীয় খাদ্য সামগ্রী, কেৱল তেল, নিমখ, চাউল, দাইলৰ পৰা আদি কৰি সকলো সামগ্রী যিহেতু দৈনন্দিন দাম বৃদ্ধি হৈছে, আৰু এই দাম বৃদ্ধিৰ ফলত যিহেতু গ্রাহক বা বিক্রেতা সকলোৱে এনে একেধৰণৰ এটা সমস্যাৰ সন্মুখীন হবলগীয়া হৈছে, দৈনন্দিন যি ব্যৱহৃত সামগ্রী আৰু এই সামগ্রীসমূহ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। আন এফালে দেখা গৈছে যিহেতু বানৰ তাণ্ডৱ, কিন্তু আনফালে দেখা গৈছে যিহেতু এই যি অত্যাবশ্যকীয় সামগ্রী সামগ্রীসমূহ দাম বৃদ্ধিয়ে এতিয়া বাৰুকৈ জুৰুলা কৰিছে সৰ্বসাধাৰণৰ লগতে মধ্যবিত্ত শ্ৰেণীৰ লোকসকলক।